স্থায়ী স্থিতিক গুরুত্ব দিয়ক কংগ্রেসে। নমস্কার, মই কৃপাঞ্চল প্রাসমুখে এটা অতিকৈ চর্চিত খবর আপনার জানাবলৈ চেষ্টা করছো। জয়ন্ত মল্ল বৰুৱাই কৰা এটা টুইট আৰু ভাষণ, মুখ্যমন্ত্রী কৰা এটা টুইট আপনার জানাবলৈ চেষ্টা করছো। আনফালে এয়া এতিয়া রাজ্যৰ কেউকাশে আনন্দ উল্লাস, কারণ কংগ্রেসের যুবরাজ রাহুল গান্ধীর সাংসদ পদ আকৌ ঘূৰাই পাইছে। কংগ্রেসে যেন হেরুয়া আশা আকৌ ঘূৰাই পাইছে, তার পাছত সর্বত্র আনন্দ উল্লাস। কেবল রাজ্যই নয়, দেশের বিভিন্ন প্রান্তত এতিয়া কংগ্রেসে ঢাক ঢোল বজাইছে, ফটকা ফুটাইছে, মিঠাই বিতরণ করেছে। কিন্তু অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপটলৈ যদি আহোঁ, মুখ্যমন্ত্রীর টুইটটোর পৰা যদি আমি আরম্ভ করো, তেতিয়াহলে মুখ্যমন্ত্রীগৰাকীয়ে কালিয়ে কৈছে যে কংগ্রেসের কিয় এনে স্থিতি, তেওঁলোকে স্থিতি কিয় ঠিক করা নাই। তেওঁলোকে কয় যেতিয়া রাহুল গান্ধীক জেললৈ প্রেরণ করা হৈছিল, তেতিয়া তেওঁলোকে কয় বিজেপির হাতত আছে আইন। আজি বিজেপির হাতৰ পৰা যেতিয়া এই আইন নহয় বুলি স্পষ্ট করে দিয়া হল, অর্থাৎ তেখেতৰ সাংসদ পদ ঘূৰাই দিয়া হল, তাৰ পাছতো আকৌ তেওঁলোকে চর্চা করেছে। এতিয়া তেওঁলোকৰ স্থিতি সলনি কিয় কৰি থাকে বারম্বাৰ, তাক লৈ মুখ্যমন্ত্রীগৰাকীয়ে এটা টুইট কৰিছে যে প্ৰথমতে আপোনালোকে সবল স্থিতি কৰক, যে আইন আপোনালোকে মানি চলে নে আইনৰ ওপৰত আপোনালোকৰ আস্থা আছে নে নাই। সেই পৰিৱেশৰ পাছত এতিয়া ৰাজ্যত বিৰোধী শিবিৰে মন্তব্য কৰাৰ সমান্তৰাল শাসকীয় পক্ষই তোলা ধনা দিবলৈ লৈছে, কটাক্ষ কৰিবলৈ লৈছে, কথাই কথাই কাঠ মাৰিবলৈ লৈছে। জয়ন্ত মল্ল বৰুৱায়ো একেটা সুৰতে সুৰ মিলাইছে মুখ্যমন্ত্রী। জয়ন্ত মল্ল বৰুৱায়ো কৈছে যে কংগ্ৰেছৰ স্থিতিয়ে ঠিক নহয়, এটা সময়ত যদি তেওঁলোকে কয় চৰকাৰৰ হাততে সকলোবোৰ আছে, চৰকাৰে আইন চলাইছে, এতিয়া যেতিয়া তেওঁক ৰিহা কৰি দিয়া হ'ল, তেতিয়া তেওঁলোকে ক'ব বিচাৰিছে নহয় আইনৰ ওপৰত তেওঁলোকৰ আগৰ পৰাই আস্থা আছিল। সমান্তৰালকৈ এই প্ৰেক্ষাপট দুটা ভাষ্য আপোনাক শুনোৱাৰ পাছত, দুটা দেশ আপোনাক দেখুৱাৰ পাছত এতিয়াও ক'ব পৰা যায় ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই খবৰটোক লৈ সাংসদগৰাকীক মুকলি কৰি দিয়াক লৈ প্ৰশ্ন উত্থাপিত হৈ আহিছে। এফালে যদি আনন্দ উল্লাস হৈছে, আনফালে বিৰোধীয়ে কিন্তু ককৰ্থনা কৰিবলৈ এৰা নাই, কটাক্ষ কৰিবলৈ এৰা নাই, আৰু এনেকৈ এতিয়া যথেষ্ট বিষয়টো চৰ্চাত আছে।